Welcome back to my YouTube channel Pinju Moran. Apnaluk hokkolu ke mor YouTube channel Pinju Moran loi swagatam janalu. Moi bortoman asu dolonogori Digboi. Eta ratipua 5:30 ta bajise. Moi okoman udailu. Moi yate asui. Bailu gorot asu khablu. Okoman morning walk tu kori diwar. Logore apnaluk dekhwa Digboi ratipar disso okoman dekha. Tane blog aji video tu arambho koru. This is a Hilzia, Gable Hilzia, because near Puripuno, a home, don't know what it is. Moitia, Ulahilu Rastale Yadadiba, Manu, Nai, Kunu, as is the Radiba Borunis Legoti, Rasta to TTS, Tanda and Aburis, Tanda to Massa. এতিয়া মই খুসকাহি কাহি পালোহি ডক্টৰ ভূপেন হাজৰিকা পথ আৰু পত্ৰৰ ফালে মই এতিয়া অকমান হুমাই যাম কিমান দীঘল হয় পত্ৰটো মই নিজেও চাওগে আৰু আপোনালোকক দেখুৱাম গৰি মই আজি আপোনালোকক এনেকৈ অকমান দেখুৱাব বিচাৰিছো ডিগবয়খন আপোনালোকে চাই থাকক ভিডিওটো কেনেকুৱা বলে হেকো জনাবলৈ নাপাহৰিব তেন্তে বলক আজি ডক্টৰ ভূপেন হাজৰিকা পত্ৰৰ ফালে অকমান হুমাই যাওঁ চাও কিমান দূৰলৈকে পত্ৰটো আছে আৰু কি আছে এই পত্ৰটো So, we have a doctor who has a pot board. We have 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 a এনেকৈ খুসকাহি কাহি গৈ আছো আপোনালোক অকমান দেখুৱা বুলি ভাবিছো পৰিবেশটো এয়া পালোহি মই এতিয়া ডিগবৈ ফৰেষ্ট অফিচ আঞ্চলিক ফৰেষ্ট অফিচ এটো দাঁত ঘন অৰণ্য এখন দেখিছে আপোনালোকে ইয়াত হাতি বনৰীয়া হাতি উলাই বুলি কৈছে ইয়াত মানুহে ইয়াত দেখিছে আপোনালোকে ইয়াত নো ড্ৰোন জোন ইয়াত মানে ড্ৰোন চলাব নোৱাৰিব মানুহে ড্ৰোন ইউজ কৰিব নোৱাৰিব গতিকে ইয়াত বেনাৰখন আহি দিছে কাৰি কাৰি এতিয়া মই বহুতখিনি আগুৱাই আহিলো আৰু এফালে সংৰক্ষিত অঞ্চল এটা আছে তোমাক মন আপোনালোক দেখাই দিছো আপোনালোকে যেহেতু জানে ডিগবৈ হৈছে তৈলনগৰী ডিগবৈ খাৰুৱা তেলৰ বাবে বিখ্যাত আৰু প্ৰথম তৈলঘাটটো ডিগবৈতে যেহেতু উদ্ঘাটন কৰা হৈছিল গতিকে ইয়াত বহুত এলেকা আছে এনেকুৱা যত মানে খাৰুৱা তেলৰ সম্ভাৱনা আছে তো তেনেকুৱা এৰিয়াবিলাক তেনুগা এরিয়া বিলাক কি কৰিছে ইয়াত সংৰক্ষিত এলেকা হিচাপে সাইনবোর্ড মাৰি দিছে প্ৰটেক্টেড এরিয়া আসাম গ্যাস কোম্পানী ৰু আপোনালোকে হয়তো শুনিছে ৰে টিপাম চাহ বাগিচা তাৰে বহুত খটখটি আছে খটখটি বিলাকৰ ফটো মই আপোনালোকে দেখিছে এখন হৈছে টিপাম চাহ বাগিচা মই এফালৰ পৰা দেখুৱাইছো আৰু এখন বহুত ডাঙৰ এখন চাহ বাগিচা আপোনালোকক দেখুৱাইছো অথনে মই আপোনালোকক এটা ফরেস্ট অফিস দেখাইছিল আৰু এতিয়া মই খুসকাহি আহি আৰু এটা ফরেস্ট অফিস পালোহি ফরেস্ট অফিসটো এই ওয়ালকেখন একদম মান ধুনীয়াকৈ প্ৰকৃতি সংৰক্ষণ বিষয়ক বহুতো চিত্ৰ অংকন কৰি থোৱা আছে তো এইখন চাই মোৰ খুব বেছি ভাল লাগিছে আচলতে এই চিত্ৰকৰসকলক মই ধন্যবাদ দিব বিচাৰিম যি সকলে এনেকৈ ওয়ালত পেইণ্টিং কৰিছে ইমান সুন্দৰকৈ কৰিছে প্ৰকৃতি সংৰক্ষণ বিষয়ক অৰণ্য ৰক্ষা কৰক বুলি লিখি থৈছে ইমান ধুনীয়াকৈ তো ভাল লাগিছে আচলতে আমি যদি সকলোৱে প্ৰকৃতি সংৰক্ষণ কৰি সজাগ হওঁ তেতিয়াহ'লে পৃথিৱীত নতুন নতুন সমস্যা হয়তো ৰাস হ'ব বহু পৰিমাণে আপোনালোকে জানে এই তৈলনগৰী ডিগবৈতে আছে দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যান আৰু ফৰেষ্ট অফিচটো ডিগবৈ সংমণ্ডলৰ আৰু অকণমান আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ বেছি দূৰলৈ খোজকাঢ়ি নাযাওঁ যিমানখিনি লৈকে মই খোজকাঢ়ি যাওঁ আপোনালোকক সিমানখিনি দেখাম এতিয়া মই পালোহি ডিগবৈ উচ্চ মাধ্যমিক বিদ্যালয় এনেকৈ খোজকাঢ়ি আহি আছোঁ ৰাতিপুৱা সময়ত ডিগবৈ উচ্চ মাধ্যমিক বিদ্যালয় মই দেৱলহি ডিগবৈ মহাবিদ্যালয়ৰ ছাত্ৰী নিবাস গলে বসন্ত পথৰ ফালে অকণমান সোমাই যাব লাগে এফালে ছাত্ৰী নিবাস আছে মই ৰাতিপুৱাটো অকণমান খোজকাঢ়িছোঁ খুব বেছি ভাল লাগিছে ডান্স ষ্টলৰ ওচৰতে এখন আছে বুক ষ্টল আপোনালোকে দেখিছে ইয়াতে এতিয়া খোজকাঢ়ি কাঢ়ি গৈ আছোঁ ৰাতিপুৱা একদম বিশুদ্ধ বতাহ বুলি আছে খুব ঠাণ্ডা ঠাণ্ডা অনুভৱ হৈছে ভাল লাগিছে এই পৰিৱেশটো কিছুমান পাছত কলেজ পাই যামগৈ আপোনালোক দেখুৱাইছোঁ এতিয়া মই পাই গ'লোহি এইটো চাইডে যায় ডিগবৈ মহাবিদ্যালয়
অকণমান ওপৰত আছে, খুব সুন্দৰ এটা প্ৰাকৃতিক পৰিৱেশত আছে। চ' মই আপোনালোকক দেখাইছোঁ কলেজখন কেনেকৈ পৰিৱেশত আছে, গতিকে ভিডিঅ'টো চাই থাকক। ডিগবৈ মহাবিদ্যালয় ইটাভাটা প্ৰাথমিক বিদ্যালয়। কলেজখন এতিয়া হয়তো বন্ধ হৈ আছে যিহেতু ইমান ৰাতিপুৱা নুখুলে, এতিয়া 6টা বাজিছে, ক'ত কলেজ খুলিব। তথাপি মই অকণমান মানে কেনেকুৱা পৰিৱেশত আছে পৰিৱেশটোৱে অকণমান দেখুৱাব খুজিছোঁ, কিমান ওপৰত আছে কলেজখন। আনহাতে মানে বাহিৰৰ পৰা ভালকৈ নাচালে দেখি নাপায়, গতিকে এতিয়া আপোনালোকে দেখিছে জানো, মই এতিয়া গৈ আপোনালোকক গেটখন দেখাম, তেতিয়াহে দেখিব। এইটো হৈছে টিপাম নামঘৰ, ডিগবৈ কলেজখনৰ ওচৰতে লাগি আছে টিপাম নামঘৰ। এইটো আপোনালোকক দেখাইছোঁ অকণমান। ৰাতিপুৱা ৰাতিপুৱা পূৰা পাহাৰ উঠা যেন লাগিছে একদম। এখন কলেজখন পাই গ'লোহি, গেটখন বন্ধ হৈ আছে বুলি কৈছিলোঁ, বন্ধ হৈ আছে, নাই খোলা, আমাৰ ৰাতিপুৱা নুখোলে। এয়া আমাৰ ডিগবৈ কলেজ, কেতিয়াবা আহিব ডিগবৈ কলেজ, বহুত এটা সুন্দৰ পৰিৱেশত আছে চাগে। মই এদিন আপোনালোকক ভিতৰখিনি দেখুৱাবলৈ চেষ্টা কৰিম, ভিতৰখিনি দেখুৱাম আপোনালোক কেতিয়াবা। কিন্তু আজি মই অকল এই ধৰক মই যিহেতু মৰ্ণিং ৱাকহে কৰিছোঁ, এনেই মৰ্ণিং ৱাক কৰি থাকোঁতে মানে ৰাস্তাটো অকণমান দেখুৱাবলৈ চেষ্টা কৰিলোঁ, লগতে কি কি আছে ডিগবৈ থাৰ্মেলৰ পৰা এইফালে কলেজখনলৈকে। ইমানখিনিলৈকে দেখুৱালোঁ আপোনালোকক, কেতিয়াবা কলেজখনৰ ভিতৰৰ যিটো পৰিৱেশ সেইটো দেখুৱাবলৈ আপোনালোকক চেষ্টা কৰিম। আজি ইমানখিনিলৈকে আহিলোঁ, ৰাতিপুৱা সময় যিহেতু এতিয়া মই যাওঁ ওপৰৰ পৰা তললৈ, এতিয়া মই নামি গৈ আছোঁ। এতিয়া আপোনালোকে হয়তো ভালকৈ দেখিছে কিমান ওপৰত আছিলে কলেজখন, হয়নে, নামঘৰটো চাওক কিমান তলত আছে। এতিয়া গৈ আছোঁ, চ' মই যিটো ৰাস্তাৰে আহিছিলোঁ সেই ৰাস্তাৰে চিধা চিধি গৈ থাকিলে আমি পাম ডিগবৈ মেইন টাউনখন, এইটো চাইডে। মই যিহেতু এতিয়া ৰাতিপুৱা আহিছে, গতিকে মই মৰ্ণিং ৱাক কৰিবৰ কাৰণেহে আহিছিলোঁ, তো কলেজ ৰোডলৈকে আহিলোঁ, কলেজখনলৈকে আহিলোঁ। বাকীখিনি মই দেখাম আপোনালোক, যদি কোনোবা এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব, লাইক কমেণ্ট কৰিব, তেতিয়া ভাল লাগে।